News headlines. Agbor Hoise. Amritsar. Powered by CHH Jet. Proti to Dhalair Pran. Rajyot punar gorojhi uthil arokhir maranastro. Hailakandi Kalibari rodo dokaito khedi khedi kasar arokhir encounter. Arokhir gulit nihoto dudhorkho dokait Abzol Hussein Borbhuiya. Mrito Abzolor eta sahojogik dokaitok greptar koreche arokhi. অসমৰ ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলত ডাৱৰ বিস্ফোৰণৰ সতৰ্কবাণী ধাৰাসাৰ বৰষুণৰ ফলত ঠায়ে ঠায়ে ভূমিস্খলনৰ আশংকাত সতৰ্কবাণী জাৰি ভূটান চৰকাৰৰ ভূটানৰ পাহাৰৰ পৰা বৈ অহা পানীৰ ঢলে অসমৰ সীমান্তৱৰ্তী অঞ্চল জলমগ্ন কৰাৰ সংকাত সাৱধান হবলৈ আহ্বান বংগোপসাগৰত উৎপত্তি হোৱা সাগৰীয় ঘূৰ্ণী ৰেমলৰ ফলত পশ্চিমবংগ আৰু চুবুৰীয়া ৰাজ্যত ধুমুহা বৰষুণ সাগৰীয় ঘূৰ্ণীৰ ফলত পশ্চিমবংগ ব্যাহত সাধাৰণ জনজীৱন পশ্চিমবংগত স্থলপথ ৰেলপথৰ যাতায়াতৰ লগতে ব্যাহত বিমান সেৱা উপকূলীয় অঞ্চলত উদ্ধাৰকাৰী দলক সষ্টম হৈ থকাৰ নিৰ্দেশ প্ৰধানমন্ত্ৰী মোদী সাগৰীয় ঘূৰ্ণী ৰেমলৰ ফলত কলকাতাৰ লগতে অসম ত্ৰিপুৰাত বিমান সেৱা ব্যাহত বৰঝাৰ বিমানবন্দৰৰ পৰা কলকাতালৈ চলা 14খন বিমান বাতিল বৰাক উপত্যকা দুদিনৰ বাবে বাতিল সকলো স্থানীয় ৰেলৰ চলাচল মঙলবাৰলৈ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত বন্ধ থাকিব ফেৰী জাহাজ চলাচল প্ৰখৰ ৰদৰ মাজতে অনাবৃষ্টিৰ কবলত পৰিছে ৰাজ্যৰ কৃষি পথাৰ পৰ্যাপ্ত পানীৰ অভাৱত উজনি নামনি খেতিপথাৰত মেলিছে চিৰাল ফাট শুকান খেতিপথাৰত কঠীয়া ৰুবলৈ অপাৰগ কৃষক ৰাইজৰ হাহাকাৰ নিৰ্বিকাৰ জলসিঞ্চন বিভাগৰ বিৰুদ্ধে খুব উজাৰি শীঘ্ৰে পানী যোগানৰ দাবী কৃষক ৰাইজৰ জামিনৰ ম্যাদ আৰু 7 দিন বৃদ্ধিৰ বাবে কেজৰিৱালৰ আবেদন স্বাস্থ্যজনিত কাৰণত অন্তৰ্বৰ্তীকালীন জামিনৰ ম্যাদ আৰু 7 দিন বৃদ্ধিৰ বাবে উচ্চতম ন্যায়ালয়ত আবেদন জনালে অৰবিন্দ কেজৰিৱালে 1 জুনত অন্ত পৰিব কেজৰিৱালৰ অন্তৰ্বৰ্তীকালীন জামিনৰ ম্যাদ একেদিনাই মহানগৰীত দুটাকৈ শোকাবহ ঘটনা পানীখাইটিত ব্ৰহ্মপুত্ৰত খলিল সমাধি ঘটা এজন যুৱকৰ মৃতদেহ উদ্ধাৰ এতিয়াও আনজন যুৱকৰ উদ্ধাৰ হোৱা নাই মৃতদেহ মেঘালয়ৰ উমচুত গা ধুবলৈ যোৱা গুৱাহাটীৰ জিম প্ৰশিক্ষকৰ মৃতদেহ উদ্ধাৰক লৈও চাঞ্চল্য লখিমপুৰৰ খেলমাটি কাণ্ডৰে জড়িতৰ অভিযোগত আৰু 4টা অভিযুক্তক আটক এই পৰ্যন্ত আৰক্ষীয়ে আটক কৰিলে মুঠ 19টা অভিযুক্তক আৰক্ষীৰ জিম্মাত এটা কয়দীৰ মৃত্যুক লৈ বৃহস্পতিবাৰে খেলমাটি আৰক্ষী চকী আক্ৰমণ কৰিছিল এদল উন্মাদ জনতাই উদ্ধাৰ হোৱা নাই লিডু কয়লাখনিত মৃত্যু হোৱা 3 শ্ৰমিকৰ মৃতদেহ প্ৰতিকূল বতৰৰ বাবে স্থবিৰ হৈ পৰিছে প্ৰশাসনৰ উদ্ধাৰ অভিযান লিডুৰ পাটকাই পাহাৰত থকা অবৈধ কয়লাখনিত ৰেড হোল মাইনিং কৰি থকাৰ সময়তে মাটি খহি মৃত্যু হৈছিল 3 শ্ৰমিকৰ 1 জুনত দেশত অন্তিম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 57টা সমষ্টিত নিৰ্বাচনৰ পূৰ্বে শাসক বিৰোধী নিৰ্বাচনী প্ৰচাৰৰ যুঁজ আজি প্ৰধানমন্ত্ৰী মোদীৰ সমষ্টি বাৰাণসীত জে পি নাড্ডাৰ প্ৰচাৰ হিমাচল প্ৰদেশত প্ৰচাৰ চলাব অমিত শ্বাহে পঞ্জাৱত কেজৰিৱালৰ নিৰ্বাচনী প্ৰচাৰ Amritsar, powered by CHH Jet, proti to Dhalair Pran. গাঁও চহৰ জিলাৰ খবৰৰ সৈতে মই পাপৰি ধাৰাসাৰ বৰষুণৰ পৰিপ্ৰেক্ষিতত ভূটান চৰকাৰে সকিয়নি জাৰি কৰিছে অসমত ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলসমূহত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে যাৰ ফলত ডাৱৰ বিস্ফোৰণৰ লগতে হ'ব পাৰে ব্যাপক ভূমিস্খলনৰ দৰে ঘটনাও আজি ভূটান ভাৰত বন্ধুত্ব সংস্থাৰ চান্দ্ৰুপ জংখাৰ ছেক্টৰ উপদেষ্টা চিৰিং নামগেলে এই কথা জানিবলৈ দিছে আনকি ভূটানৰ পৰা বৈ অহা পানীয়ে অসমত কৰিব পৰা ক্ষয় ক্ষতিৰ আশংকাও তেওঁ ব্যক্ত কৰিছে আৰু সকলোকে সাৱধান হ'বলৈ আহ্বান জনাইছে নামগেলে উল্লেখযোগ্য যে ভূটানৰ পৰা বৈ অহা পানীয়ে ৰাজ্যখনৰ কেইবাখনো জিলাত জলপ্ৰলয়ৰ সৃষ্টি কৰি আহিছে প্ৰতি বছৰে বাৰিষাৰ সময়ছোৱাত ভূটানৰ কুৰিচু বান্ধৰ পানী অসমত প্ৰৱেশ কৰাৰ ফলত অবৰ্ণনীয় ক্ষতি সাধন হৈছে পূৰ্বে কুজুজাংপলা নমস্তে খুলুমবাই দিছ ইজ শ্ৰী নামগেল উড লাইক টু শ্বেয়াৰ সাম ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন अबाउट द वेदर भूटान का जलवायु विभाग का सूचना मुताबिक 27 तारीख और 28 तारीख में भूटान का दक्षिण भाग में भारी से भारी बरसात होने का संभावना है भारी से भारी बरसात होने से बादल फट सकता है भूस्खलन हो सकता है और भूटान से भारत का तरफ बहने वाला नदी हो गया पानी का झरना हो गया वो भी बढ़ सकता है इसलिए मैं कृषि भारत का कृषि भाई बहन लोग को अनुरोध करता हूँ आप लोग थोड़ा सतर्क रहिए और नदी का झरना और नदी का आसपास में मत जाइए धन्यवाद আৰু ব্ৰেকিং নিউজ বৰাকত দুদিনৰ বাবে স্থানীয় ৰেল চলাচল বাতিল কৰা হৈছে সাগৰীয় ঘূৰ্ণী ৰেমলৰ বাবে বাতিল কৰা হৈছে 44খন ৰেলৰ চলাচল
করিমগঞ্জ জংশন হয়ে চলাচল করা সকল রেল বাতিল করা হয়েছে। করিমগঞ্জত পড়েছে সাগরীয় ঘূর্ণীর রেমলর প্রভাব। দুপরিয়ারপরা করিমগঞ্জত ধারাসার বরষুণ আরম্ভ হয়েছে, ধুমুহা বরষুণ আরম্ভ হয়েছে, বাতিল করে দিয়া হয়েছে, রেল বাতিল করেছে, 44খন করে রেল বাতিল করা হয়েছে। আর ইতিমধ্যে আমি কোথায় যে বিমানও যেহেতু রাজ্য বাতিল করা হয়েছে, গুহী পর্যায়ের বিমানবন্দরেরপরাও ইতিমধ্যে বাতিল করা হয়েছে। করিমগঞ্জত ব্যাপক প্রভাব পড়েছে সাগরীয় ঘূর্ণীর রেমলর প্রভাব পড়েছে। দুপরিয়ারপরা করিমগঞ্জত ধুমুহা বরষুণ ইতিমধ্যে আরম্ভ হয়েছে। এই বতর বিজ্ঞান কেন্দ্র আগতীয়াকৈ কিন্তু এই জাননী জারি করেছে। গৌরীশ নন্দীর প্রতিবেদন আগবঢ়। ধুমুহার রিভারর তাণ্ডবর প্রতি লক্ষ্য রাখি এই মুহূর্তে করিমগঞ্জ জংশনের পর সকলো লোকেল ট্রেন বাতিল করা হয়েছে। আর উত্তর পূর্ব সীমান্ত রেলর কিন্তু 44খন রেল বাতিল করা হয়েছে। গতি যেন যদি কোয়া যায় করিমগঞ্জত যে প্রভাব দেখা গেছে, করিমগঞ্জত কিন্তু ইতিমধ্যে রিমালর প্রভাব আরম্ভ হয়ে গেছে। অল্প অল্প বিরতির পাছত কিন্তু ধারাহার বরুণ হয়েছে। এইখান করিমগঞ্জ রেল স্টেশন বর্তমানে উখা হয়ে আছে। করিমগঞ্জ রেল স্টেশনের পর যাবলিয়া যখন স্থানীয় যা রেল আছে স্থানীয় রেল সম্পূর্ণরূপে বাতিল করা হয়েছে। লগতে যেন এনএফ রেলওয়ে ডিভিশন এনএফ রেলওয়ে জোনের পুরা সম্পূর্ণ 44টা রেল বাতিল করা হয়েছে। আর সম্পূর্ণরূপে সতর্কতা অবলম্বন করা হয়েছে। বিশেষ করে যদি করিমগঞ্জের কথা কোয়া যায়, করিমগঞ্জত কিন্তু যেহেতু বাংলাদেশ সীমান্ত লগুয়া জেলা, আর ইয়ার বাবে কিন্তু ইয়ার পূর্বেই কিন্তু যে রেড এলার্ট জারি করে রাখা হয়েছে, প্রশাসনও সম্পূর্ণরূপে তৎপর আছে যাতে এনেদরে কোনো পরিস্থিতির সৃষ্টি না হয়। যদি পরিস্থিতি মোকাবিলার কারণে যে এসডিআরএফ বাহিনী সকলো সাজু হয়ে আছে, আর যেখানে ক্ষয়ক্ষতি হওয়ার আশঙ্কা আছে আশঙ্কার কেন্দ্র করে প্রশাসন সকলো ব্যবস্থা করেছে। আর ইয়ার এই ক্ষেত্রে দেখা গেছে যে রেল প্রশাসনেও কিন্তু ইতিমধ্যে সকলো রেল বাতিল করেছে। কিছু সংখ্যক যে দূরিয়া রেলসমূহ আছে এয়া করিমগঞ্জ যদি পার হয়ে আগরতলা গই আছে, যদিও কিন্তু যে স্থানীয় ট্রেন আছে স্থানীয় ট্রেন বাতিল করা হয়েছে। আর উত্তর পূর্ব সীমান্ত যে 44টা ট্রেন আছে বিভিন্ন স্টেশনের পর যাত্রা আরম্ভ করবলিয়া যা ট্রেন আছে এইবিলাক মূলত বাতিল করা হয়েছে। আর যে ট্রেন সকল আহি আছে চালু আছে এই ট্রেন সকল কিন্তু ইতিমধ্যে আহি আছে। গতি যেন কব গেলে যেন যে রিমালর যে প্রকোপ কিন্তু করিমগঞ্জত কিন্তু কিছু পরিমাণে পরিলক্ষিত হয়ে আছে। যদি দেখা যায় কিছু সময় বিরতির পাছত কিন্তু ধারাহার বরষুণ হয়ে আছে। আর যদি আকাশের কথা কোয়া যায় বতাহ কিন্তু আকাশ কিন্তু একেবারে আজি পুয়ার পরেই দাউরিয়া হয়ে আছে। সম্পূর্ণ আকাশ কিন্তু পুরা আমি যদি দেখাবলৈ চেষ্টা করো সামান্য পরিমাণে যে করিমগঞ্জের যে আকাশ কিন্তু সম্পূর্ণরূপে পুরা কলা হয়ে আছে, কলা মেঘে ছানি ধরে রাখি আছে। আর কিছু সময় বিরতির পাছত এনেদরে ধারাহার বরষুণ হয়ে আছে। আর ইফালে সাগরীয় ঘূর্ণী রেমলার ফলত বিমান সেবাও বাতিল করা হয়েছে, ব্যাহত হয়ে পড়েছে। বর্ঝার বিমানবন্দরত কেবাখনো বিমান বাতিল করা হয়েছে। গুয়াহাটির কলকাতাল যাওয়া বিমান বাতিল করা হয়েছে। বর্ঝার বিমানবন্দরত 14খনক বিমানের চলাচল বাতিল করা হয়েছে। ইন্ডিগোর 4খন, এলায়েন্স এয়ারর 4খন, এয়ার ইন্ডিয়া আর স্পাইস জেটর 1খনক বিমান বাতিল করা হয়েছে। কিন্তু রাইজে কথাখিনি বুঝিও পাইছে, জানে যে যেহেতু ঘূর্ণী বতাহ আহিছে বা সাইক্লোন আহিছে, গতি জনাই দিয়া হয়েছে, ফোন করে জনাই দিয়া হয়েছে। আর আমি যদি চাও কলকাতা বিমানবন্দরটা একটাই পরিবেশ, বহুকিখ বিমানের সময় ইতিমধ্যে বৃদ্ধি করা হয়েছে আর পলম হয়েছে, পলম করে দিয়া হয়েছে, আর কিছু সংখ্যক বিমান বাতিল করা হয়েছে। গুয়াহাটিতেও একই। অসম তথা উত্তর পূর্বাঞ্চলত রেমলর প্রভাব। সাগরীয় ঘূর্ণীর রেমলর ফলত গুয়াহাটীর ব্রহ্মপুত্রর বুকুত যাত্রী কঢ়িয়া ফেরি তথা জাহাজ চলাচল বন্ধ করা হয়েছে। মঙ্গলবারলে গুয়াহাটী আর উত্তর গুয়াহাটীর মাজত বন্ধ থাকিব জল পরিবহন সেবা। বঙ্গোপসাগরত উৎপত্তি হওয়া ঘূর্ণী বতাহর ফলত এই বিশেষ নির্দেশনা জারি করেছে কামরূপ জেলা প্রশাসনে। অবশ্যই গুয়াহাটী উত্তর গুয়াহাটী সংযোগী দলং নির্মাণ কার্যত ব্যবহৃত সামগ্রী আর শ্রমিক কঢ়িয়া নাওয়ার ক্ষেত্রে কোনো নাথাকিব নির্দেশনা। বর্তমান বঙ্গোপসাগরত প্রবল বতাহ আর ধুমুহার বৃষ্টিপাতের ফলত আমার বর্তমান ভয়াবহ একটা পরিস্থিতির সৃষ্টি হয়েছে। গতি যাকালি কামরূপ জেলা উপায়ুক্ত মহোদয়ে 27 আর 28 তারিখে আমার ফেরিখন বন্ধ করার যাতে জীবন মানুষের জীবন যাত্রীসকলের জীবন সুরক্ষিত হয় তার প্রতি ফেরিখন বন্ধ করার আমার জাহাজ ফেরিসমূহ নিয়ারিক যাতে আমি রাখব পো তার ব্যবস্থা করে রাখি আমাক কালি নির্দেশ দিয়েছে।
আর ইফালে সাগরীয় ঘূর্ণি রেমলৰ প্ৰভাৱত ধুবুৰী, দক্ষিণ হালমৰা, বঙাইগাঁও, বজালি, তামুলপুৰ, বৰপেটা, নলবাৰী, মৰিগাঁও, নগাঁও, হোজাই আৰু পশ্চিম কাৰ্বি আংলঙত ঘোষণা কৰা হৈছে অৰেঞ্জ এলাৰ্ট। চিৰাং, গোৱালপাৰা, বাক্সা, ডিমা হাছাও, কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জত জাৰি কৰা হৈছে ৰেড এলাৰ্ট আৰু একেখন জিলাত অধিক পৰিমাণে বৰষুণ আৰু ধুমুহা হ'ব। আজি প্ৰায় 60 কিলোমিটাৰ বেগত ধুমুহা আহিব দক্ষিণ অসমত, মেঘালয়তো পৰিব ইয়াৰ প্ৰভাৱ। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অষ্টম দুৰ্যোগ প্ৰশমন বিভাগ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সকলো জিলালৈ সতৰ্কতা বাণী আৰু নির্দেশনা দিছে দুর্যোগ প্রশমন বিভাগে। ইতিমধ্যে সকলো জিলা আয়ুক্তর সহ যোগাযোগ করেছে দুর্যোগ প্রশমন বিভাগে। কাছাৰ, বঙাইগাঁও আৰু ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে এনডিআরএফৰ টিম। হস্তম কৰি ৰখা হৈছে এছডিআরএফ আৰু অগ্নি নিৰ্বাপক বাহিনী। ৰেমলৰ অসমত য'ত প্ৰভাৱ পৰিব তাত এলাৰ্ট জাৰি কৰা হৈছে আৰু মৰিগাঁও, হোজাইত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। ঠায়ে ঠায়ে ৰেড এলাৰ্টো জাৰি কৰা হৈছে। অৰেঞ্জ এলাৰ্ট ইফালে পশ্চিম কাৰ্বি আংলঙত জাৰি কৰা হৈছে। আমি কিছু পশ্চিমবংগৰ দৃশ্য দেখুৱাইছোঁ। ইফালে পশ্চিম কাৰ্বি আংলঙত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। ইফালে চিৰাং, গোৱালপাৰা, বাক্সাত কিন্তু ৰেড এলাৰ্ট জাৰি কৰা হৈছে। গুৱাহাটী, উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী জাহাজ চলাচলো ইতিমধ্যে বন্ধ কৰা হৈছে, অৰ্থাৎ প্ৰভাৱ পৰিব ইতিমধ্যে কোৱাই হৈছে। যাতে কোনো ধৰণৰ যাত্ৰীসকলে অসুবিধাত নপৰে আগতীয়াকৈ নিৰ্দেশনা জাৰি কৰা হৈছে। কিন্তু যদি আমি জাহাজ বা ফেৰী কথা কওঁ, দলৰ নিৰ্মাণৰ সামগ্ৰী কিন্তু অনা নিয়া কৰিব পাৰিব, সেই কথাও ইতিমধ্যে কোৱা হৈছে। অসম উত্তৰ পূৰ্বাঞ্চলত, অসম তথা উত্তৰ পূৰ্বাঞ্চলত ৰেইমলৰ প্ৰভাৱ পৰিব, পৰিছে ইতিমধ্যে পৰিছে। আমি কৈছোঁ যে বৰাকত ধাৰাসাৰ বৰষুণ দিছে, ধুমুহা বৰষুণ দিছে, ৰেল বাতিল কৰা হৈছে। ইফালে যদি বৰঝাৰ বিমানবন্দৰৰ কথা কওঁ, বিমান বাতিল কৰি দিয়া হৈছে, গতিকে প্ৰভাৱ পৰিছে। আৰু যদি আমি চাওঁ যে ক'ত ক'ত অৰেঞ্জ এলাৰ্ট আৰু ৰেড এলাৰ্ট জাৰি কৰা হৈছে, সেয়াও আমি জনাই গৈছোঁ আৰু সমান্তৰালভাৱে ৰাইজকো সতৰ্ক হৈ থাকিবলৈ জনোৱা হৈছে। ত্ৰিপুৰাতো ব্যাপক প্ৰভাৱ পৰিব সাগৰীয় ঘূৰ্ণী ৰেমলৰ। 28 মেলৈকে ত্ৰিপুৰাত বন্ধ থাকিব সকলো শিক্ষানুষ্ঠান। ত্ৰিপুৰাত বাতিল কৰা হৈছে বিমান সেৱা। পৰিস্থিতি সন্দৰ্ভত ত্ৰিপুৰাৰ মুখ্য সচিব, আৰক্ষী সঞ্চালক প্ৰধানকে ধৰি উচ্চ পৰ্যায়ৰ বৈঠক অনুষ্ঠিত হৈছে। এক সংবাদমেল যোগে ত্ৰিপুৰাৰ দুৰ্যোগ প্ৰশমন বিভাগ আৰু বিমানবন্দৰ কৰ্তৃপক্ষই ধুমুহাৰ সময়ছোৱাত সাৱধানতা অৱলম্বন কৰিবলৈ ৰাজ্যবাসীক আহ্বান জনাইছে। ধুমুহা বৰষুণৰ সময়ত জনসাধাৰণক ঘৰতে থাকিবলৈ আহ্বান জনাইছে। প্ৰায় 60 কিলোমিটাৰ বেগত দুদিন ধৰি ধুমুহা বলিব ত্ৰিপুৰাত। সহায়ৰ বাবে বিনামূলীয়া হেল্পলাইন মুকলি কৰিছে প্ৰশাসনে। আৰু বংগোপসাগৰত উৎপত্তি হোৱা সাগৰীয় ঘূৰ্ণী ৰেমলে দেওবাৰে খুন্দা মাৰিলে পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় অঞ্চলত। ঘণ্টাত 110-120 কিলোমিটাৰ গতিবেগত আগবঢ়া সাগৰীয় ঘূৰ্ণী ৰেমলে উপকূলীয় অঞ্চলত খুন্দা মৰাৰ সময়ত আছিল ঘণ্টাত 135 কিলোমিটাৰ গতিবেগ। নিশা প্ৰায় 8:30 বজাত উপকূলীয় অঞ্চলত খুন্দা মৰাৰ পিছত প্ৰায় 4 ঘণ্টা ধৰি বলিছিল সাগৰীয় ঘূৰ্ণী, যাৰ ফলত উপকূলীয় অঞ্চলবোৰত বিস্তৰ ক্ষতি সাধন হৈছে। প্ৰচণ্ড সাগৰীয় ঘূৰ্ণীৰ ফলত পশ্চিমবংগৰ ভিন্ন স্থানত উভালি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ তথা বিদ্যুতৰ খুঁটা। গছ তথা বিদ্যুতৰ খুঁটাৰ ৰাজপথত উভালি পৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। কলকাতাৰ পৰা দক্ষিণবংগলৈ জিলাসমূহত ব্যাহত হৈ পৰিছে যাতায়াত। ঘাইপথৰ লগতে ৰেল আৰু বিমান সেৱাতো সাগৰীয় ঘূৰ্ণী ৰেমলৰ প্ৰভাৱ পৰিছে। পূব আৰু দক্ষিণ পূব ৰেলৱে বাতিল কৰিছে কেইবাখনো ৰেলৰ চলাচল। দেওবাৰে দিনৰ 12 বজাৰ পৰা আজি পুৱা 9 বজালৈ বন্ধ কৰি দিয়া হৈছিল কলকাতা আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ, যাৰ ফলত বাতিল হৈছিল 394খন বিমান। বৰ্তমানো কলকাতা আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা পলমকৈ কেইবাখনো বিমান চলিছে বাৰু। ইপিনে সাগৰীয় ঘূৰ্ণী ৰেমলৰ ফলত পশ্চিমবংগৰ লগতে চুবুৰীয়া ৰাজ্যসমূহত ধুমুহাৰ লগতে ধাৰাসাৰ বৰষুণ দিছে, জলমগ্ন হৈ পৰিছে পশ্চিমবংগৰ বিস্তীৰ্ণ অঞ্চল। অৱশ্যে ৰেমল অহাৰ পূৰ্বে উপকূলীয় অঞ্চলসমূহ খালী কৰি দিয়াৰ লগতে নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হয়। লগতে উপকূলীয় অঞ্চলৰ বাসিন্দাসকল সতৰ্ক হৈ থকাৰ পৰামৰ্শ জাৰি কৰিছে উপকূলৰক্ষী তথা NDRF বাহিনীয়ে। ইপিনে সাগৰীয় ঘূৰ্ণী ৰেমলৰ বাবে উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ দেওবাৰে প্ৰধানমন্ত্ৰীয়ে অনুষ্ঠিত কৰে উচ্চস্তৰীয় বৈঠক। প্ৰয়োজনীয় উদ্ধাৰ অভিযান আৰু সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে প্ৰধানমন্ত্ৰীয়ে। সাগৰৰ পাৰৰ বাসিন্দাসকলক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা সন্দৰ্ভতো আলোচনা কৰা হয়। উদ্ধাৰ অভিযানকাৰী দল SDRF আৰু NDRFক সাজু হৈ থকাৰো নিৰ্দেশ দিয়া হৈছে। ये जानकारी आपको भारतीय तटरक्षक की तरफ से दी जा रही है। समुद्र में तूफान आ रहा है, आपसे अनुरोध है कि आप नजदीकी बंदरगाह की तरफ चले जाएं। सावधान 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 सावधान। ये जानकारी आपको भारतीय तटरक्षक की तरफ से दी जा रही है। समुद्र में तूफान आ रहा है, आपसे अनुरोध है कि आप नजदीकी बंदरगाह की तरफ चले जाएं। कल मेरा फ्लाइट था, वो डिले हो गया था और एयरपोर्ट वालों ने इन्फॉर्म कर दिए थे कि मंडे को फ्लाइट होगा, लेकिन टाइम थोड़ा अभी भी डिले चल रहा है।
ये तो साइक्लोन के वजह से है, और ये तो नॉर्मल है, साइक्लोन है तो वो भी एयरपोर्ट भी बंद था, कैसे हम लोग आके, तो वो परेशानी होता अगर आने के बाद अगर पता चलता, अभी आने से पहले पता चल गया तो ठीक है, अभी कोई परेशानी नहीं है, अभी ठीक ही है, ऐसा वेदर है, ऐसा डिजास्टर है तो क्या कर सकते हैं, सभी को एडजस्ट करना पड़ता है। तो अभी ये साइक्लोन की वजह से ही डिले हुआ है, बट अभी ये नेचुरल कलामिटी है, कुछ कर तो नहीं सकते, हमारे हाथ में नहीं होता, लेकिन फॉर्चुनेटली जैसे ब्रदर का फ्लाइट कैंसिल हुआ, हमारा कैंसिल नहीं हुआ, हमारा डिले हो गया है, तो अभी 2 घंटे बाद 2 आवर्स से डिले हुआ है, तो अभी 9:50 की फ्लाइट थी, वो अभी 11:50 को आएगा। सुबह 4 बजे से अभी तक वाले नींद नहीं आए, ठीक है ना, हम लोग जागते ही रह गए, अभी भी इन वाले हो सकता है, कभी भी कुछ भी हो सकता है, अभी भी कटे नहीं है, आने वाला जुआर जो आएगा, टाइट जो आएगा, उसके बाद में वाले कुछ कह सकेंगे, सेफ्टी रहना चाहिए हम लोगों को। हाँ, तेज़ हवा हुए थे इन वाले, बारिश भी बहुत जोर आए थे, ठीक है ना, कभी भी और भी इन वाले आ सकता है, कल अभी भी बारिश हो सकता है। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। কৰেক্ট। বিৰতিৰ পাছত বৃহত্তৰ সামগুৰি নাগৰিক মঞ্চৰ বিক্ষোভ কাৰ্যসূচী, স্থানীয় বিভিন্ন দল সংগঠনৰ সহযোগত 2 শতাধিক লোকে ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। সামগুৰি ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয় স্থানান্তৰকৰণৰ বিৰুদ্ধে জাঙো খাই উঠিছে স্থানীয় ৰাইজ। সামগুৰিৰ পৰা কাৰ্যালয়টো কামপুৰলৈ স্থানান্তৰকৰণক চৰ্চা চলাৰ মাজতে প্ৰশাসনৰ বিৰুদ্ধে সৰব হৈ উঠিছে সামগুৰিবাসী। সামগুৰি ৰাজচক্ৰ বিষয়াগৰাকীৰ জৰিয়তে নগাঁও জিলাৰ আয়ুক্ত আৰু মুখ্যমন্ত্ৰীগৰাকীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে প্ৰতিবাদী ৰাইজে। ৰাজচক্ৰ কাৰ্যালয় স্থানান্তৰ কৰা বিষয়টো পুনৰ বিবেচনা কৰি এই সিদ্ধান্ত বাতিল কৰাৰ দাবী জনাই প্ৰতিবাদকাৰীসকলে, অন্যথা অনাগত দিনত জংগী আন্দোলনৰ হুংকাৰ বৃহত্তৰ সামগুৰি নাগৰিক মঞ্চ। এইটো ব্ৰিটিছৰ দিনৰ চাৰ্কুল অফিচ, আৰু কি কাৰণে আমাৰ ইয়াৰ পৰা নিব লগা হ'ল, এইটো আমি আচৰিত হৈছোঁ, আৰু সকলোতকৈ আচৰিত হৈছোঁ এজন বিধায়ক, ৰাইজৰ প্ৰতিনিধি, অন বিহাফ অফ ৰাইজ, তেওঁ সদনত কথা প্ৰেছ কৰিব লাগে, সেই বিধায়কজনক আমি এই বিষয়ে অৱগত কৰিছিলোঁ অলপ দিনৰ আগত, এই কথাটো কিমান দূৰ সত্য, কিমান দূৰ অসত্য, কিন্তু তেখেতে গা এলেগা দিলে। কোনো কাৰণতে সামগ্ৰীৰ পৰা কোনো এটা প্ৰতিষ্ঠান কিন্তু দেহত শেষ বিন্দু তেজ থকালৈকে কিন্তু আমি যাবলৈ নিদিওঁ। কোনোবা ৰাজনৈতিক চক্ৰান্ত কৰি পেলাই ইয়াৰ পৰা জন্মভূমিলৈ তেখেতৰ নিব বিচাৰিব, প্ৰতিজন সামগ্ৰীবাসীয়ে কিন্তু আমি ইয়াৰ পৰা নিবলৈ নিদিওঁ। সামগ্ৰীৰ স্পষ্ট কথা, এয়া মাথো আৰম্ভণিহে, ইয়াৰ পিছত কিন্তু খুবৰ আৰু অগ্নি জ্বলিব, কিন্তু ইয়াৰ পিছত আৰু প্ৰতিবাদৰ সন্মুখীন হ'বলৈ তেওঁলোক সাজু থাকক। নির্বাচনী ফলাফলক লৈ কংগ্রেসক তীব্র কটাক্ষর রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার। 2026 নির্বাচনের বাবে বিজেপি সাজু বলে মন্তব্য করে কংগ্রেসের চীন মোকাম নাইকিয়া হয়ে যাব বলে কটাক্ষ করলে রাজ্যিক বিজেপির সভাপতিগুলি। বিরোধী সদায় সাম্প্রদায়িক রাজনীতি করার অভিযোগ ভবেশ কলিতার, কংগ্রেসের একাংশ আঞ্চলিক দল সমালোচনা বিজেপির সভাপতিগুলি। 26 সন্মানীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্ব পুনর্বার আমি ভারতীয় জনতা পার্টির তৃতীয়বার কারণে সরকার গঠন করি, হয়ে গেল আমার অলরেডি সব রেডি, আমি যদি অহা লোকসভার পিছতো পাতি দিয়ে তেতিয়াও আমি 100 সিট দখল করবলে সক্ষম, মানে আজি কল আর কংগ্রেসক বিচাই নাপাব অহা বিধানসভা নির্বাচন, জনতার মাজতে হোক বিধানসভাতে হোক, না আমি এটা ওয়েলকাম জানাম, এক দেশ ওয়ান নেশন ওয়ান ইলেকশন, এক দেশ এক নির্বাচন, এই ভাল কথা, দেশখন বাঁচি যায়, আমি দেশের কারণে রাজনীতি করছো, 4 তারিখে গণনা আরম্ভ হব, নিশ্চিতভাবে আমি অসমৰ ক্ষেত্ৰত কৈছোঁ, অসম প্ৰদেশৰ ক্ষেত্ৰত আমাৰ 14 আসনৰ আমি 12 আসন পাবলৈ সক্ষম। কংগ্ৰেছেতো ভোজো আয়োজন কৰে, বিহু দলো আনে, সাংস্কৃতিক কৰ্মীকো ইনভাইট কৰে, পিছত পলাইও দিয়ে, তো এইবিলাক মই 14 তাৰিখে গম পাব, কাৰ অফিচত তালা লাগে, কোনে মিঠাই বাটোৱাৰা কৰে। কংগ্ৰেছ মষ্ট কমনেল পাৰ্টি, তেওঁলোকে বিশেষ সম্প্ৰদায় বাটাৰিং কৰাই হয়, ফ্লাটাৰিং কৰাই হ'ল তেওঁলোকৰ পলিটিক্স।
আৰু ইপিনে লোকসভা নিৰ্বাচনৰ ফলাফল সন্দৰ্ভত মন্তব্য কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কলে যে লোকসভাত আমাৰ আসন বাঢ়িব, ভোট বাঢ়িব। ইভিএমক লৈও তেওঁ মন্তব্য কৰিলে। কপিল চিব্বালে কৰা আশংকাৰ কথাও উনুকিয়ালে ভূপেন বৰাই। একে সময়তে ভূপেন বৰাই কলে যে অখিল গগৈ বা অন্যৰ কথাত বেছি সময় খৰচ নকৰি ছাব্বিছৰ বাবে দলটো সাজু কৰিব খুজিছো। এতিয়া কংগ্ৰেছক ৰাইজৰ মাজত আস্থা ভাজন কৰাই আমাৰ হৈছে লক্ষ্য। শীঘ্ৰে প্ৰদেশ কংগ্ৰেছৰ সাল সলনিৰো ইংগিত দিলে ভূপেন বৰাই। ই ভি এমৰ সম্পৰ্কত যিটো সন্দেহ ব্যক্ত কৰিছে, সেই সন্দেহক আধাৰ হিচাপে লৈ আমি ইতিমধ্যে আমাৰ কাউণ্টিং এজেণ্টসকলক প্ৰশিক্ষণ দিয়া আৰম্ভ কৰিছোঁ। আৰু যদি কপিল চিব্বাল ডাঙৰীয়াৰ সন্দেহটো উদ্ভৱ গৈ পেলাই এই নিৰ্বাচন প্ৰক্ৰিয়াটো সম্পূৰ্ণ হয়, তেতিয়াহ'লে আমি নিশ্চিতভাৱে আশাবাদী যে আগতকৈ অসমত চিটো বাঢ়িব আৰু ভোটো বাঢ়িব। বিভিন্ন সমষ্টিৰ কৰ্মকৰ্তাসকলে বহু আশাবাদী হৈ আছে। সেইকাৰণে মোৰ গুৰিত যদিও এটা হিচাপ আছে, মই হিচাপটো আগুৱাই কৰিব খোজা নাই, কিন্তু মই গোটেই কথাখিনিৰ পৰা এটা কথা ক'ব পাৰোঁ যে আমাৰ চিট বাঢ়িব আৰু ভোট বাঢ়িব। এইবাৰৰ নিৰ্বাচনত ব্যাপক ৰূপত হৈছে ধৰ্মীয় মেৰুকৰণ। অখিল গগৈ, লুৰিণজ্যোতি গগৈ আৰু কংগ্ৰেছে মিলি ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি কৰাৰ অভিযোগ উত্থাপন কৰিছে জ্যেষ্ঠ বিজেপিৰ নেতা মমিনুল আৱালে। পূৰ্ববংগীয় মুছলমানক যেনেদৰে শপত বাক্য পাঠ কৰোৱালে, সেয়া আজমলেও কৰাব পৰা নাছিল বুলি কটাক্ষ কৰিলে জ্যেষ্ঠ বিজেপিৰ নেতাগৰাকীয়ে। আজমলে কৰিব নোৱাৰা কাম অখিল গগৈ, লুৰিণজ্যোতি গগৈয়ে এইবাৰ কৰিলে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে মমিনুল আৱালে। অখিল লুৰিণক পূৰ্ববংগীয় মুছলমানৰ ত্ৰাণকৰ্তা আখ্যা জ্যেষ্ঠ বিজেপিৰ নেতা এজনৰ। আজমলে পূৰ্ববংগীয় মুছলমানক নিজৰ স্বাৰ্থৰ বাবে কেঁচামাল হিচাপে ব্যৱহাৰ কৰিছিল আৰু এতিয়া অখিল লুৰিণ আৰু কংগ্ৰেছে মিলি পূৰ্ববংগীয় মুছলমানক উৎপাদিত সামগ্ৰী হিচাপে ব্যৱহাৰ কৰিলে বুলি অভিযোগ উত্থাপন কৰিলে মমিনুল আৱালে। অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই তেওঁলোকে সংখ্যালঘু লোকক শপত বাক্য পাঠ কৰোৱা আমি দেখিলোঁ। আচলতে এই সংখ্যালঘু যিসকল লোকক তেওঁলোকে শপত বাক্য পাঠ কৰাইছে, তেনেকুৱা ধৰণে শপত বাক্য পাঠ কৰাবলৈ পূৰ্বতে বদৰুদ্দিন আজমল ডাঙৰীয়াও সক্ষম হোৱা নাছিল। এতিয়া আমি দেখিছোঁ যে আচলতে অখিল গগৈ হওক বা লুৰিণজ্যোতি গগৈয়ে হওক, এই যিসকল পূৰ্ববংগীয় মুছলমান তেওঁলোকৰ ত্ৰাণকৰ্তা হিচাপে আজি অৱতীৰ্ণ হোৱা আমি দেখিবলৈ পাইছোঁ। আৰু অখিল গগৈ, লুৰিণজ্যোতি গগৈৰ কথা শুনি আমাৰ